মডেল রাজকন্যা বৰুৱা এতিয়াও মুকলি আকাশৰ তলত কিয় বিভিন্ন অজুহাত দেখুৱাই হাৰি যাব নেকি হিট এণ্ড ৰান গোচৰত আটক হোৱা খুৰাপাই মডেলগৰাকী আঠজনকৈ শ্ৰমিকৰ ওপৰত বাহন চলায়ো কিয় অনুশোচনা নহল মডেলগৰাকীৰ গুৱাহাটী মহানগৰীত মাতাল হৈ আঠগৰাকী শ্ৰমিকৰ ওপৰেদি বাহন চলোৱা রাজকন্যা বৰুৱা এতিয়াও মুকলি আকাশৰ তলত গুৱাহাটী মহানগৰীত মাতাল হৈ আঠজন শ্ৰমিকৰ ওপৰত বাহন চলোৱা রাজকন্যা বৰুৱাৰ এতিয়া বিপদ বাঢ়িছে কিয়নো খুৰামত্ত অৱস্থাত আঠজনকৈ শ্ৰমিকৰ ওপৰেদি বাহন চলাই সহজে হাৰি যাবলৈ চেষ্টা কৰিছিল যদিও মডেলগৰাকীয়ে সফল নহল এই কাৰ্যত মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে পুনৰ তৎপৰ হৈছে অসম আৰক্ষী আৰক্ষীয়ে বাৰে বাৰে চমন জাৰি কৰাৰ পিছতো হাজিৰ কৰিব নোৱাৰিলে ৰাজকন্যা বৰুৱাক বিভিন্ন অজুহাত দেখুৱাই হাৰি যাবলৈ তৎপৰোনাস্তি চেষ্টা কৰিছে মডেলগৰাকীয়ে শাৰীৰিক অসুস্থতাৰ অজুহাত দেখুৱাই এখন ব্যক্তিগত চিকিৎসালয়ৰ আই চি ইউত ভৰ্তি হৈ আছে ৰাজকন্যা বৰুৱা সঁচাকৈ অসুস্থ নেকি ৰাজকন্যা বৰুৱা গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ে গঠন কৰা বিশেষ মেডিকেল বৰ্ডত স্বাস্থ্য পৰীক্ষাৰ বাবে আজি হাজিৰ হ'ব লাগিব ৰাজকন্যা বৰুৱা দিশপুৰ আৰক্ষীয়ে আবেদন কৰিছিল মেডিকেল বৰ্ডৰ বাবে স্বাস্থ্য পৰীক্ষাৰ পিছতহে প্ৰকৃত তথ্য ওলাই পৰিব প্ৰকৃততে অসুস্থ নেকি ৰাজকন্যা বৰুৱা নে আইনৰ জালত পৰাৰ ফলত বাৰে বাৰে এনে নাটক ৰচনা কৰিছে মডেলগৰাকীয়ে